হেল্ল' এভৰিৱান, আজি মই মেখেলা এখনত কেনেদৰে ধুনীয়াকৈ ডিজাইন কৰিলোঁ তাকে দেখুৱাম। এই ডিজাইনটো একেবাৰে সহজ আৰু দেখিবলৈ ধুনীয়া, আপোনালোকেও নিজে কৰিব পাৰিব। তেন্তে পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। ডিজাইন কৰিবলৈ মই এখন উকা মুগা কালাৰৰ মেখেলা লৈছোঁ আৰু তাত মই কাৰ্বনৰ সহায়ত ডিজাইনটো মেখেলাখন উঠাই লৈছোঁ। প্ৰথমতে মই গোটেই মেখেলাখনতে কাৰ্বনৰ সহায়ত ডিজাইনটো আঁকি ল'ম। ডিজাইনটো গোটেই মেখেলাত আঁকি লোৱা হোৱাৰ পিছত মই ফ্লাৱাৰ লেচবোৰ কাটিছিলোঁ এটা এটাকৈ, তাৰপিছত এটা এটাকৈ মেখেলাখনত থৈ গৈছোঁ। মই মেখেলাখন ডিজাইন কৰিবৰ বাবে 3টা ফ্লাৱাৰ লেচ ব্যৱহাৰ কৰিছিলোঁ আৰু এইবোৰ থৈ গৈছোঁ এটা এটাকৈ। আৰু এতিয়া থৈ যোৱা ফ্লাৱাৰ্ছবোৰত আঠা লগাই দি আছোঁ। এনেদৰে মোৰ গোটেই ফ্লাৱাৰ্ছবোৰত আঠা লগোৱা হৈ গ'ল। আৰু এতিয়া মই ফেব্ৰিক কৰিম। ফেব্ৰিক কৰিবৰ বাবে মই 2টা কালাৰ লৈছোঁ, এটা হৈছে পাতল সেউজীয়া আৰু এটা ৰঙা, কলিবোৰত দিবৰ বাবে। মেখেলাখন ফেব্ৰিক কৰাৰ আগতে মই মেখেলাখনৰ মাজৰ ভাগত এখন ডাঠ কাগজ পাৰি লৈছিলোঁ, প্লাষ্টিকৰ নিচিনা। তেতিয়া মেখেলাখন ফেব্ৰিক কৰিলে মেখেলাৰ বেক চাইডত লাগি নধৰে। আৰু মোৰ ফ্ৰণ্টৰ ফালটোত ফেব্ৰিক কৰা হৈ গ'ল আৰু মই তাত আউটলাইনাৰ দি এতিয়া আঁকি আছোঁ। আউটলাইনাৰটো মই গ্লিটাৰ আউটলাইনাৰ ব্যৱহাৰ কৰিছোঁ, আপোনালোকে নৰ্মেলটো ব্যৱহাৰ কৰিব পাৰে। মোৰ গ্লিটাৰটো ভাল লাগে কাৰণে মই গ্লিটাৰটো ব্যৱহাৰ কৰি আছোঁ। আৰু এনেদৰে মোৰ ফ্ৰণ্টৰ ফালটোত গোটেইখিনি কৰা হৈ গ'ল ডিজাইন। এতিয়া বেক চাইডটোত কৰিব লাগিব। মেখেলাখন ফ্ৰণ্টৰ চাইডটো শুকোৱাৰ পিছত মই মেখেলাখন উল্টাই দি কিনে এতিয়া বেক চাইডত কৰিবলৈ লৈছোঁ। আৰু ফ্ৰণ্টৰ ফালৰ দৰে বেক ফালৰটো ফেব্ৰিক কৰিবৰ বাবে মাজত এনেদৰে প্লাষ্টিকখন পাৰি দিছোঁ। কিন্তু মোৰ এটা প্ৰব্লেম হৈ গ'ল, ফ্ৰণ্ট চাইডৰ ফেব্ৰিকখিনি নুশুকাওঁতে মই ওলোটাই দিছিলোঁ, সেইকাৰণে বেক চাইডতো লাগি গ'ল একেলগে। কিন্তু আপোনালোকে এইটো ভুল নকৰিব, ফ্ৰণ্টৰখিনি শুকোৱাৰ পিছতহে বেক চাইডত লগাব। আৰু মই বেক চাইডতো ফ্ৰণ্ট চাইডৰ নিচিনাকৈ ডিজাইনটো আঁকি তাৰপিছত এটা এটাকৈ ফ্লাৱাৰ লেচবোৰ থৈ গৈছোঁ আৰু তাৰপিছত আঠা লগাম।
আঠাখিনি লগোৱা হ'ল মই একেদৰে ফেব্ৰিক কৰি গৈ আছোঁ আৰু ফেব্ৰিক কৰা হোৱাৰ পিছত মই আউটলাইনাৰ দি লাইনবোৰ আঁকি গৈ আছোঁ আৰু এয়া মোৰ সম্পূৰ্ণ মেখেলাখন কৰা হৈ গ'ল অতি সহজতে আপোনালোকে এনেদৰে ডিজাইনবোৰ আঁকি কিনে কৰিব পাৰিব মেখেলাখন কেনেকুৱা লাগিছে মোক কমেণ্টত জনাব আৰু আপোনালোককো যদি এনেকুৱা ধৰণৰ মেখেলা চাদৰ প্ৰয়োজন হয় তেনেহ'লে মোক নাম্বাৰটো ডেছক্ৰিপশ্যন বক্সত পিন কৰাই আছে আপোনালোকে তাত গৈ মোৰ লগত কণ্টেক্ট কৰিব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ আহিছোঁ বাই